সন্মানীয় উপাধ্যক্ষ ডাঙৰীয়া যিহেতু মোৰ সময় তেনে কম গতিকে মই চিধা চিধাকৈ কথাখিনিলৈক কেইদিনমান আগতে অধ্যক্ষ ডাঙৰীয়া উপাধ্যক্ষ ডাঙৰীয়া আমি ৰাইজৰ দলে এটা চাইকেল যাত্ৰা আৰু মটৰ চাইকেল যাত্ৰা কৰিছিলোঁ উজনি অসমৰ শিৱসাগৰ আৰু যোৰহাট জিলাত চাৰিটা সমষ্টিত যেতিয়া চাইকেল যাত্ৰা কৰিছিলোঁ আমি পঁচপন্নটা দিনত পঁচপন্ন পঁচপন্নখন পঞ্চায়তলৈ গৈছিলোঁ আৰু ৰাতি সেই পঞ্চায়তৰে কাৰোবাৰ এঘৰত থাকিছিলোঁ তেতিয়া সদায় প্ৰতিখন জনসভাত সেই পঁচপন্নখন পঞ্চায়তক মই সদায় সুধিছিলোঁ এটা প্ৰশ্ন যে খেতি বাতি কৰাৰ পাছত আপোনালোকৰ গাঁৱৰ ল'ৰাবিলাকে ডেকা ল'ৰাবিলাকে আচলতে কি কাম কৰে চব গাঁৱৰ মানুহে এটাই উত্তৰ দিছিলে মই চব গাঁৱতে সুধিছিলোঁ তেওঁলোকে কৈছিলে যে আমাৰ ডে ডেকা ল'ৰাবিলাকে হাজিৰা কৰে দৈনিক মজুৰি কৰে এইবুলি কৈছিলে আৰু কৈছিলে যে নহ'লে তেওঁলোকে মিস্ত্ৰীৰ লগত যোগালি কৰে নহ'লে বা কৰ্ণাটক বা কেৰেলাত গৈ হাজিৰা কৰে তাৰ বাহিৰে বেলেগ একো কাম নকৰে অধ্যক্ষ ডাঙৰীয়া উপাধ্যক্ষ ডাঙৰীয়া আজিৰ দিনটোত যদি অসমৰ যুৱক যুৱতীবিলাকৰ মূল উপাৰ্জনৰ উৎস যোগালি কৰা হয় দৈনিক মজুৰি কৰা হয় তেতিয়াহ'লে সেই জাতিৰ সঁচাকিয়ে ভৱিষ্যত আছেনে আজি বিজেপি দলৰ দুহেজাৰ একৈছ চনৰ যিখন মেনিফেষ্ট' ফৰ আত্মনিৰ্ভৰ অসম এইখনত একদম স্পষ্টকৈ কৈছে যে তেওঁলোকৰ আটাইতকৈ এটা ডাঙৰ প্ৰতিশ্ৰুতি হ'ল অসমক দেশৰ দ্ৰুততম সংস্থাপন সংস্থাপন সৃষ্টি কৰা ৰাজ্যত পৰিণত কৰিব কিন্তু অধ্য উপাধ্যক্ষ ডাঙৰীয়া এইবাৰ আমাৰ ইকনমিক ছাৰ্ভে ওলালে ইকনমিক ছাৰ্ভেত অতি স্পষ্টকৈ ক'লে যে এইবাৰ আমাৰ নিবনুৱাৰ সংখ্যা বত্ৰিছ লাখলৈ বাঢ়িলে যোৱাবাৰ বাইছ লাখ আছিলে যোৱাবাৰেই কৈ থৈছে যে আমাৰ শিক্ষিত নিবনুৱাৰ সংখ্যা ওঠৰ লাখ পাঁচ হাজাৰ আছে যিসময়ত আমাৰ এনেকৈ নিবনুৱাৰ সংখ্যা ব্যাপক ৰূপত বাঢ়ি গৈছে আজিৰ দিনটোত অসমৰ নিবনুৱাৰ সংখ্যা বত্ৰিছ লাখ চৌত্ৰিছ হাজাৰ সাতশ আঠত্ৰিছগৰাকীলৈ বৃদ্ধি পাইছে সেই সময়ত আমি কিন্তু এতিয়া কৰ্ম সংস্থাপন সৃষ্টি কৰিবৰ কাৰণে বিশেষ ধৰণৰ কাম কৰিব পৰা নাই বিশেষ ধৰণৰ কাম কৰিব পৰা নাই এক লাখ চাকৰি দিম বুলি কৈছিলে সেই তেতিয়াই ক'লে কিন্তু এতিয়ালৈকে সেই এক লাখ চাকৰি দিয়াৰ কামটো এতিয়ালৈকে কোৱা নাই অথচ দুহেজাৰ বাইছ চনৰ একত্ৰিছ মাৰ্চৰ ভিতৰত এক লাখ চাকৰি দি শেষ কৰিম বুলি কৈছিলে আৰু তাৰ পাছৰ বছৰত আৰু এক লাখ চাকৰি দিম বুলি কৈছিলে সেইটোও বাদ্য সেইবিলাক একো কৰিব পৰা নাই দ্বিতীয় কথাটো অধ্যক্ষ ডাঙৰীয়া আমাৰ মানুহক যদি সঁচাকৈ কৰ্ম সংস্থাপন দিব লাগে অসমীয়া জাতিৰ মেইন কামটো হ'ব লাগে যে আমাৰ ল'ৰা ছোৱালীবিলাকক প্ৰফেচনেলিজিম কৰিবলৈ শিকাব লাগে অসমীয়া জাতিৰ মাজত প্ৰফেচনেলিজিম আনিব লাগে পেছাদাৰিত্ব যদি সঁচাকৈ নাহে অসমীয়া জাতিয়ে কেতিয়াও কেতিয়াও কোনোপধ্যে উন্নতি লাভ কৰিব নোৱাৰে কিন্তু এই পেছাদাৰিত্ব কৰিবৰ কাৰণে বা পেছাদাৰী কৰিবৰ কাৰণে পেছাদাৰী মানসিকতা গঢ়িবৰ কাৰণে বা কৰ্ম সংস্থাপন সৃষ্টি কৰিবৰ কাৰণে কিন্তু এই বাজেটত বিশেষ একো নাই এই বাজেটৰ মূল উদ্দেশ্যটো হ'ল বেনিফিচিয়াৰী সৃষ্টি কৰা আজি মুখ্যমন্ত্ৰীয়ে একদম মানে হাঁহি হাঁহি কৈ আছে যে বেনিফিচিয়াৰী সৃষ্টি কৰাটোৱে বোলে তেওঁৰ চৰকাৰৰ আটাইতকৈ ডাঙৰ ক্ৰেডিট আৰু বেনিফিচিয়াৰী সৃষ্টি কৰিবলৈ পোৱাটো বোলে তেওঁৰ সৌভাগ্যৰ কথা তো তেনেকুৱা এজন মুখ্যমন্ত্ৰীৰ দিনত অসমৰ আচলতে প্ৰকৃত উন্নতি কেতিয়াও সম্ভৱপৰ নহয় যদি সঁচাকৈ অসমৰ মানুহক প্ৰকৃত অৰ্থত সংস্থাপন দিব লাগে অসমক যদি ধনী কৰিব লাগে তেতিয়াহ'লে আমি পাঁচটা কাম কৰিবই লাগিব এক নম্বৰ অসমৰ পথাৰবিলাকক সকলো সময়তে বাৰ মাহে খেতি কৰা অৱস্থালৈ লৈ যাব পাৰিব লাগিব বাৰ মাহে খেতি কৰা ৰাজ্যত ব্যৱস্থা কৰিব লাগিব দ্বিতীয় কথা স্থানীয় মানুহৰ হাতলৈ বজাৰখিনি আমি আনিব পাৰিব লাগিব তৃতীয় কথা গাঁৱে ভূঞে নগৰে চহৰে ক্ষুদ্ৰ উদ্যোগ অসমৰ উৎপাদিত সামগ্ৰীৰ ওপৰত ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিব লাগিব তৃতীয় কথা চতুৰ্থ কথা ওচৰ চুবুৰীয়া ৰাজ্য আৰু ওচৰ চুবুৰীয়া যিবিলাক দেশ আছে যেনেকৈ ধৰক ওচৰত ভূটান আছে ওচৰত বাংলাদেশ আছে এই দেশবিলাকৰ লগত আমাৰ বাণিজ্য কেনেকৈ বৃদ্ধি কৰিব লাগে এই কথাটোৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু পঞ্চম কথা যে দেশৰ অগ্ৰণী পৰ্যটন ৰাজ্যৰূপে আমি অসমক প্ৰতিষ্ঠা কৰিব লাগিব কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি কৈছে যে নহয় আমাৰ উন্নয়নৰ প্ৰধান হেঙাটো হ'ল জনসংখ্যা তেওঁ কৈছে যে জনসংখ্যা বৃদ্ধিৰ কাৰণেহে আমি উন্নত হ'ব পৰা নাই কিন্তু জনসংখ্যা বৃদ্ধি আচলতে আশীৰ্বাদ নে জনসংখ্যা বৃদ্ধিৰ আচলতে অভিশাপ এই কথাটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা মই ভাবোঁ যে প্ৰকৃত অৰ্থত আমাৰ জনসংখ্যাক যদি প্ৰশিক্ষিত আৰু পেছাদাৰী কৰি তুলিব পৰা যায় আৰু ৰাখি ৰাখি যদি বাণিজ্য কেন্দ্ৰ ৰাখি ৰাখি ক্ষুদ্ৰ উদ্যোগ আৰু এখন ভাল পৰ্যটন অসম যদি গঢ়ি তুলিব পৰা যায় এই জনসংখ্যা বৃদ্ধিটো কেতিয়াও অভিকাপ নহয় এই জনসংখ্যা বৃদ্ধিটো বৰং আমাৰ কাৰণে আশীৰ্বাদ হ'ব পাৰে আমি দেখিছোঁ যে আজি গোৱাৰ নিচিনা হয় গোৱাৰ নিচিনা সৰু ৰাজ্যখনৰ আটাইতকৈ বেছি পাৰ কেপিটেল ইনকাম আটাইতকৈ বেছি পাঁচ লাখ টকাতকৈ এবছৰত এজন মানুহৰ ইনকাম পাঁচ লাখ টকাতকৈ বেছি আজি আমাৰ ইয়াত কৈছে বাজেটত যে আমাৰ মানুহৰ অসমৰ এজন মানুহৰ গড় পাৰ কেপিটেল ইনকাম কিমান গড় এবছৰৰ ইনকাম কিমান কৈছে যে এক লাখ বিশ হাজাৰ টকা গোৱাৰ কিন্তু সৰু ৰাজ্য পাঁচ লাখতকৈ বেছি আমাৰ ওচৰৰ ছিকিমৰ তেওঁলোকৰ পাঁচ লাখ ঊনৈছ হাজাৰ টকা কিন্তু আমাৰ অসমৰ এক লাখ বিশ হাজাৰ টকা এজন মানুহৰ যি সময়ত অসমৰ মানুহৰ এক লাখ বিশ হাজাৰ টকা সেই সময়ত আমাৰ কি কৰিছে আমাৰ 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 এক এক লাখ বিছ হাজাৰ টকা আমাৰ আমাৰ কি কয় এইটো অৰুণোদয় আঁচনিত দুই লাখ টকা দুই লাখ টকা মানে কৈছে যে দুই দুই লাখ টকাত অৰুণোদয় আঁচনি দিব পৰাটোৱে অসমৰ মুখ্যমন্ত্ৰীৰ আটাইতকৈ ডাঙৰ কৈছে যে আমাৰ অসমখনতো একদম মডেল ষ্টেট হৈ গৈছে কেনেকুৱা মডেল অৰুণোদয় মডেল কি মডেল অৰুণোদয় যে দুই লাখ টকাত দুই লাখ টকা দুখীয়া মানুহবিলাকক এটা স্কীম দিছে কিমান টকা বাৰশ পঞ্চাছ টকা বাৰশ পঞ্চাছ টকা মানে কিমান বাৰশ পঞ্চাছ টকা মানে পোন্ধৰ ডলাৰ পোন্ধৰ ডলাৰ কিমান চাউল পোৱা যায় আমেৰিকাত পোন্ধৰ ডলাত তিনি কেজি চাউল পোৱা যায় আমেৰিকাত তিনি কেজি চাউল পাবৰ পৰা যোগ্যতা থকা অসম এখন বনাবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীৰ সপোন অসমৰ মুখ্যমন্ত্ৰীৰ সপোনটো হ'ল সেইটো আজি আমি দেখিছোঁ যে আজি আজি কিন্তু অসমৰ অৱস্থাত তেখেতে কৈছে যে দৰিদ্ৰতা নাইকিয়া হ'ল এক নম্বৰ পৃষ্ঠাত কৈছে বাজেটত বাজেট বক্তৃতাত কিন্তু আমি দেখিছোঁ যে আজিৰ দিনটোত অসম ভাৰতবৰ্ষৰ অষ্টমখন আটাইতকৈ দুখীয়া দৰিদ্ৰ দেশ ৰাজ্য এইটো একদম স্পষ্ট ৰূপত হেণ্ডবুক অফ ষ্টেটিষ্টিকেটছত অসমৰ গড় আয়োগ অসমৰ মানুহৰ গড় আয়োগ বাইশখন ৰাজ্যৰ ভিতৰত আমি চতুৰ্থ নিম্ন দুখীয়া মানুহৰ গড় আয়োগ কম থাকে দুখীয়া ৰাজ্যৰ গড় আয়ু কম থাকে আজি জনমুৰি বিদ্যুৎ লাভৰ ক্ষেত্ৰত পয়ত্ৰিশখন ৰাজ্য আৰু আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত পঁয়ত্ৰিছখন ৰাজ্যৰ ভিতৰত আমাৰে আটাইতকৈ বেছি কম বিদ্যুৎ আমি লাভ কৰোঁ আটাইতকৈ কম নিম্নতম আমি ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ কম এশজন মানুহৰ ভিতৰত যদি টেবলেট টেলিফোন থকা মানুহ আছে অসমত আজি সত্তৰ দশমিক সাত দুইজনৰহে টেলিফোন আছে তাৰমানে এই ক্ষেত্ৰতো আমি ভাৰতবৰ্ষৰ ভিতৰত তলৰ পৰা পঞ্চম আধাতে স্কুল এৰাৰ ক্ষেত্ৰত আমি দেখিছোঁ যে পঁয়ত্ৰিছখন ৰাজ্যৰ ভিতৰত এল পি স্কুলত আমি সপ্তম স্থান আৰু ছেকেণ্ডেৰী স্কুলৰ ক্ষেত্ৰত আমি তৃতীয় স্থান প্ৰসূতি মৃত্যুৰ ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি আমাৰ মহিলাৰ মৃত্যু ঘটে শিশুৰ মৃত্যুৰ ক্ষেত্ৰত এটা অসম মেডেল তৈয়াৰ কৰিবৰ কাৰণে আজি আমি কাম কৰি থকা এই চৰকাৰখনক দেখিবলৈ পাইছো অধ্যক্ষ মহোদয় মই মাত্ৰ এটা বাক্যকৈ শেষ কৰিব খুজিছো গ্ৰোথৰ বাবে বাজেটৰ ব্যৱস্থা থাকিব লাগে কিন্তু একেদৰে ইনক্লুচিভ ইকনমিক ডেভেলপমেণ্টৰো আঁচনি থাকিব লাগিব